নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ বৰপেটা জিলাৰ পৰভক চহৰৰ ওচৰতে থকা মহাপ্ৰভু গৰখীয়া গোঁসাই থান দেখুৱাম। এইটো হ'ল আমাৰ এই মন্দিৰৰ মূল প্ৰৱেশদ্বাৰ। নমস্কাৰ, এয়া চাওক মূল প্ৰৱেশদ্বাৰ মন্দিৰৰ। মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোঁসাই। এতিয়া আমি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিলোঁ। মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰি আপোনালোকে হাত ধোৱাৰ কাৰণে ইয়াত পানী তথা চাবোনৰ ব্যৱস্থা ধুনীয়াকৈ পাব। এইফালে চাওক। আৰু মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰাৰ পিছতে আপোনালোকৰ মন প্ৰাণ একেবাৰে শীতল হৈ উঠিব। ইমান ধুনীয়া পৰিৱেশ, ইমান পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিছে। ইয়াৰ বাবে আমি মন্দিৰ কৰ্তৃপক্ষক ধন্যবাদ দিব লাগিব। এয়া চাওক মন্দিৰৰ পৰিৱেশ। এয়া মন্দিৰত প্ৰৱেশ কৰাৰ পিছতে আপোনালোকে পোনপ্ৰথমে দেখিবলৈ পাব ভগৱান শ্ৰীকৃষ্ণৰ এটা সুন্দৰ প্ৰতিমা। এয়া চাওক, ইমান ধুনীয়া কাৰুকাৰ্যৰে নিৰ্মিত এই প্ৰতিমাটি। এইফালে মূল মন্দিৰ, এইফালে আৰু চাওক মন্দিৰৰ পৰিৱেশ ইমান পৰিষ্কাৰ, ইমান পৰিচ্ছন্নকৈ ৰাখিছে। সেইফালে যাওক, ইমান ধুনীয়া ঠাই এখন যে আমাৰ বৰপেটা চহৰত আছে আমি ভাবিবই নোৱাৰোঁ। কিয়নো আমি সদায় বাহিৰৰ কথাই চিন্তা কৰোঁ, বাহিৰৰ দেশবোৰ পৰিষ্কাৰ, আমাৰ দেশ লেতেৰা, তেনেকুৱা মনোভাৱ এটা আমাৰ মনত কিছুমান নিউজ চেনেলে আমাৰ ভিতৰত সোমোৱাই দিছে। সেইবোৰ ভাবিয়ে আমি আমাৰ নিজৰ এনেকুৱা ঠাইবোৰ এক্সপ্ল'ৰ কৰিবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক মন্দিৰৰ মূল প্ৰৱেশদ্বাৰ, এয়া হ'ল মূল মন্দিৰটি। আপোনালোকে মন্দিৰত প্ৰৱেশ কৰাৰ পিছতে মন প্ৰাণ একেবাৰে শীতল হৈ পৰিব, কিয়নো ইয়াৰ পৰিৱেশ, ইয়াৰ কাৰুকাৰ্য, ইয়াৰ নিৰ্মাণ কাৰ্য সকলোবোৰ একেবাৰে মনোমোহা। এয়া চাওক মন্দিৰৰ পৰিৱেশ, গৰখীয়া থান শ্ৰীকৃষ্ণৰ হ'ব। এই মন্দিৰত প্ৰায় মানুহ অহা যোৱা হয় যদিও কৰোণাৰ কাৰণে এইকেইদিন মানুহৰ ভিৰ অলপ কম হৈ আছে। এয়া চাওক মূল মন্দিৰ আৰু এইফালে ৰংগমঞ্চ, ইয়াত নাট তথা ভাওনাৰ কাৰণে ব্যৱস্থা আছে। এয়া চাওক চাৰিওফালে মন্দিৰৰ পৰিৱেশ। ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ, সঁচাকৈ অতুলনীয়। বকুলৰ গছ, এয়া আমাৰ ভাইটি থনমণি, ভাইটি থনমণিক ধন্যবাদ দিব লাগিব ইমান ধুনীয়া ঠাই এখন দৰ্শন কৰাৰ কাৰণে সুবিধা প্ৰদান কৰিছে। মই আচলতে এই ঠাইখনৰ বিষয়ে আগত জনা নাছিলোঁ, আজি ভাইটিয়ে এই মন্দিৰখন চাবলৈ মাতি আনিছে। এয়া চাওক, মই এটা কথা কৈ থওঁ যে মই আচলতে মোৰ ঘৰ হ'ল কামৰূপ জিলাৰ ছয়গাঁৱত, আৰু মই কৰ্মসূত্ৰে বঙাইগাঁও আৰু বৰপেটাৰ সীমামূৰীয়া অঞ্চল ৰহাত থাকোঁ। ৰহা আচলতে বৰপেটাৰ ভিতৰত পৰে। এয়া ভাইটিয়ে ধুনীয়াকৈ বুজাই দি আছে ক'ত কি হয়। মন্দিৰ ইমান ধুনীয়া, এয়া চাওক কিমান ধুনীয়া মন্দিৰ এটা ইয়াত আমাৰ অসমত আছে। ইয়াতকৈ হয়তো আৰু ধুনীয়া ধুনীয়া মন্দিৰ আছে, কিন্তু মই পোনপ্ৰথমে এই মন্দিৰৰ পৰা আৰম্ভ কৰিলোঁ ইমান ধুনীয়া মন্দিৰ দেখাৰ কাৰ্য। এয়া চাওক মন্দিৰৰ পিছপিনে মন্দিৰৰ চৌহদত এই মন্দিৰৰ পুখুৰী, প্ৰকাণ্ড পুখুৰী, আৰু এই মন্দিৰত শ্ৰীকৃষ্ণৰ শিশুলীলাৰ পৰা আদি কৰি ৰাসলীলালৈকে বিভিন্ন কাৰ্যকলাপসমূহ মূৰ্তি আকাৰত খোদিত কৰা হৈছে। এয়া চাওক আৰু পুখুৰীত কাছো আছে। এতিয়া আমি এই ভিডিঅ'টো আজি মানে সামৰণি মাৰিম। আৰু যিসকল বন্ধু বান্ধৱে এই ভিডিঅ'টো চাই আছে, প্লিজ অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব, আৰু ইয়াৰ প্ৰতিদানত আমিও নিশ্চয় আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিম। ধন্যবাদ। হোলী নহয়, বকাত যে খেলে কেৱলকে শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ পাঁচদিন পিছত নেখেলে, নেখেলে না, আমাৰ এতিয়া খেলে, এতিয়া খেলে তাৰমানে বকা বকাতে একদমেই লুতুৰ বুতুৰ হয়। ভাত খেলি তাৰপিছত এতিয়া সি গা ধুই আৰু ডাইৰেক্ট আহি যায় খেলি।